ঢেকিয়াজুলিৰ সিঙুৰি চাহ বাগিচাত পথ পকীকৰণত নিৰ্মাণত চলিছে ব্যাপক দুৰ্নীতি অনিয়ম চাহ বাগিচাত গড়কাপ্তানি বিভাগৰ অধীনত নিৰ্মাণ হোৱা পথ পকীকৰণত নিম্নমানৰ শিল বালি ফেভাৰ ব্লক লগোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে চাহ বাগিচা এলেকাত যাতায়াত ব্যৱস্থা সুচল কৰাৰ বাবে কোটি কোটি টকা অভিলেখে আঁচনি গ্ৰহণ কৰিছে যদিও একাংশ ঠিকাদাৰ অভিযন্তাৰ বাবে নিম্নমানৰ পকী পথ নিৰ্মাণৰ কাম চলিছে এতিয়া ঠায়ে ঠায়ে আঁচনিৰ ধন লুণ্ঠনৰ স্বাৰ্থতে বাগিচাৰ শ্ৰমিকক অন্ধকাৰত ৰাখি নিম্নমানৰ পকী পথ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে স্থানীয় ৰাইজৰ দাবী শীঘ্ৰে পথটো পকীকৰণ কৰক উন্নত মানৰ সা সামগ্ৰী ব্যৱহাৰ কৰক আৰু বিভাগীয় কৰ্তৃপক্ষই যাতে গুৰুত্ব প্ৰদান কৰক শিল বালি ইমান দিন পেলাই ৰাখিছে খোজকাঢ়িব অসুবিধা হয় ৰাস্তা হোৱা নাই নালা দুটা খান্দি ৰাখিছে গাড়ী চাইকেল আনিবলৈ অসুবিধা হৈ আছে কালভাৰটো আধাৰুৱা কৰি থৈছে আমাৰ 15-20 দিনমান হৈ গ'ল ঘৰে ঘৰে পানী সোমাই ৰাস্তাটোৰ কাৰণে ৰাস্তাটো হোৱা নাই কাৰণে পানী সোমাই সরকারক মই এটাই অনুরোধ জানাব বিচাৰি যে আমাৰ ৰাস্তাটো সোনকালে ঠিক কৰি দিব লাগে ৰাস্তাটো ওখকৈ বনাই দিছে দুই সাইডে একদম পানী ঘৰে ঘৰে মানুহৰ ঘুমাই যায় ৰাস্তাৰ সাইডে সাইডে যদি এটা নালা বনাই দিলে হয় মানুহৰ ইমান অসুবিধা নহলে হয় বাৰিষাত বৰষুণ পৰে ঘৰে ঘৰে মানুহৰ একদম মানে পানী ভৰি যায়